এই পৃথিবী একটি অঙ্গন, ক্রিয়া হল শান্তির প্রাঙ্গন। বিধায়িকা মহোদয়ে গান গাইছে, ক্রিয়া হল শান্তির প্রাঙ্গন। এই পৃথিবী একটি অঙ্গন, এই ক্রিয়া হল শান্তির। বিধায়ক মহোদয়ে দাম বতাইছে, নগাঁওৰ বটদ্ৰুৱাৰ দুজন বিধায়কৰ কাহিনী। বটদ্ৰুৱাৰ বিধায়ক আঙ্গুৰলতাৰ গান, নগাঁৱৰ বিধায়ক ৰূপক শৰ্মাৰ ড্ৰাম বাদন, এয়া আঙ্গুৰলতা। বটদ্ৰুৱা সমষ্টিৰ ফুটবল খেল এখন উদ্বোধন কৰিবলৈ গৈছিল আঙ্গুৰলতাই। আঙ্গুৰলতাই ফুটবল খেল উদ্বোধন কৰিবলৈ গৈ গাই পেলালে ডক্টৰ ভূপেন হাজৰিকাৰ এটা গান। গতিকে ভূপেন হাজৰিকাদেৱে ইমান সুন্দৰকৈ গীতৰ ওপৰত, আঁকিয়াৰ ওপৰত ইমান সুন্দৰকৈ গীত গীতি থৈ গৈছে। এইবাৰ আঙ্গুৰলতাক ভৰিৰে ফুটবলটো ঠেলি খেল আৰম্ভ কৰিবলৈ আহ্বান জনোৱা হ'ল। আঙ্গুৰলতাই সঁহাৰি জনালে। এইখিনি সময়তে নগাঁৱৰ এক অনুষ্ঠানত ব্যস্ত আছিল বিজেপি বিধায়ক ৰূপক শৰ্মা। ৰূপক শৰ্মাই আগতে ভাল ড্ৰাম বজাইছিল। মঞ্চত ড্ৰাম পাই বজোৱাত লাগিল ৰূপক শৰ্মা। এয়া ৰূপক শৰ্মাৰ ড্ৰাম বাদন। টেলিভিজনৰ এই দৃশ্য মন কৰক। বাওঁফালে ঢিঙত গান গাইছে বিধায়িকা আঙ্গুৰলতাই। এইবাৰ সোঁফালে নগাঁৱত ড্ৰাম বজাইছে ৰূপক শৰ্মাই। ঢিঙৰ পৰা ৰাজীৱ নেওক আৰু নগাঁৱৰ পৰা তপন কুমাৰ বৰা, DY 365।